নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰাণজিৎ দাস। মোৰ গাঁও দহলাহাবি। মোৰ মানে 2017 চনৰ পৰা মোৰ চকুৰে অলপ অলপ নেদেখা হোৱাৰ পিছত মই এনেকৈ বহু জেগাত, গুৱাহাটীয়ে হওক, নেপালতে হওক, বেংগলোৰ, চেন্নাই, এনেকৈ বহু জেগাত দেখুৱালোঁ। এতিয়া দেখুৱাইও কোনো ধৰণৰ সুফল পোৱা নাই আজিলৈকে। তো নোপোৱাত মই আমাৰ স্থানীয় বিধায়িকা সেই সময়ৰ কমলী বাইদেউৰ পৰাও কিবা কিবি বিচাৰিছিলোঁ, সহায় একো নাপালোঁ। তাৰপিছত এনেকৈ আমাৰ হিমন্ত বিশ্ব, সেই সময়ৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰলৈকেও গৈছিলোঁ, একো নাপালোঁ সহায় সুবিধা বা তেনেকুৱাকৈ একো নোহোৱাত মই বহুত কষ্টৰে জীৱন কটাইছোঁ। এতিয়ালৈকে মোৰ একোৱে হোৱা নাই, মই ভাল হোৱা নাই, অথচ মই বেছি বেয়ালৈকেহে গ'লোঁ। এতিয়ালৈকে মই পূৰা ব্লাইণ্ড হৈ গ'লোঁ মানে। কেতিয়াৰ পৰা এইটো হ'ল? এইটো 17ৰ পৰা হৈছিলে, কিন্তু মই এবছৰমান পিছত বা 10 মাহমানৰ পিছত গোটেইখিনি নেদেখা হৈ গৈছোঁ মানে চকুৰে। তাৰপিছত বহু জন্মৰ পৰা নহয়, আপোনাৰ আধাতে হৈছে, 17ৰ পৰা হৈছে। আগতে ভালে আছিল। চিকিৎসালয়ত চেন্নাইৰ পৰা কৈছে যে এইটো তোমাৰ হেৰি জেনেটিক প্ৰব্লেম হয়, এইটো তুমি হেৰি কৰা, মানে কি এতিয়ালৈকে কোনো ধৰণৰ চিকিৎসা নাই, তুমি ৰিচাৰ্চ চলি আছে এইটোৰ ওপৰত, তেনেকুৱা ক'লে। আৰু চৰকাৰলৈকে এতিয়া এটাই আহ্বান যে আমাৰ ঘৰখনৰ অৱস্থা দেখিছেই, মই একমাত্ৰ ইনকাম চ'ৰ্চ আছিলোঁ ঘৰখনৰ, মোৰ মা আছে, ভাইটি আছে। তো এতিয়া চৰকাৰলৈকে মোৰ আহ্বান যে এইটোৱে যে মোৰ ঘৰ, এতিয়ালৈকে মই যে মই এনেকুৱা হোৱাৰ পিছত মই দীনদয়ালৰ বা তেনেকুৱা একো কোনো ধৰণৰ আঁচনি পোৱা নাই, মই আপোনাৰ হেৰিও কৰাইছোঁ, মানে কি এপ্লাই কৰা গৈছে, বহুত ডিজেবল চাৰ্টিফিকেট ওলাই কিনে এপ্লাই কৰা গ'ল, এতিয়ালৈকে কোনো ধৰণৰ একো আঁচনি পোৱা নাই বা ঘৰৰ একো হেৰি পোৱা নাই, তেনেকুৱা হৈছে আৰু। এটাই ল'ৰা আছিল, দুটা, এইটো ডাঙৰ ল'ৰা আছিল। মই এতিয়া একোৱে সুবিধা হয়, খাই সুবিধা নাই, কি কৰি চলিম, কিবা এটা উপায় দিলে চৰকাৰে ভাল পালোঁ হয়, কিবা কৰে ঘৰখন, কেনেকৈ ঘৰখন কষ্ট কৰি কিবা কৰি চলি আছে। ময়ো নোৱাৰোঁ, মই বেমাৰী মানুহ, ল'ৰা চকুৰে দেখা নাপাওঁ হৈছে। মোৰ আজি 4 বছৰ হ'ল চকুৰে দেখা নোপোৱা হ'ল, হঠাৎ তেনেকুৱা হৈ গ'ল। তাৰপিছত বহু চিকিৎসালয়ত গৈ সুফল নাপালে, আমাৰ যি গাঁৱৰ স্থানীয় যুৱকসকলে সহায় কৰি তেখেতক চিকিৎসা ব্যৱস্থা কৰিলে, তাৰপিছত চৰকাৰী সুবিধা আজিলৈকে ক'তো একো নাপালে। আমাৰ প্ৰাক্তন বিধায়িকা বাইদেউৰ ওচৰতো যোৱা হৈছিল, তেওঁৰ পৰা আমি সুফল নাপালোঁ। এতিয়া আমি আমাৰ বিধানসভাৰ অধ্যক্ষ, পানেৰি সমষ্টিৰ বিধায়ক মাননীয় বিশ্বজিৎ দৈমাৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ, এখেতৰ সুব্যৱস্থা, লগতে পৰিয়ালক চলিব পৰাকৈ কিবা এটা ব্যৱস্থা, আৰু ইয়াৰ লগতে আমাৰ ৰাইজলৈও অনুৰোধ থাকিল তেখেতসকলেও এওঁৰ বাবে সহায় হোৱাকৈ সকলোৱে সহায় কৰক, আগবাঢ়ি আহক এখেতলৈ। এখেত পঢ়া শুনাত যথেষ্ট ভাল আছিল, হঠাৎ তেখেতৰ, মই নিজেও আবেগিক হৈ গৈছোঁ এতিয়া।